ইমানখনে সৰু চৰিত্ৰ এটাত মই গুৰুত্বপূৰ্ণ চৰিত্ৰ তাত অভিনয় কৰিছোঁ হাস্যৰসী। গতিকে অনুৰোধ জনাই আপোনাক সকলোৱে আহক, আমাৰ উৎসাহিত কৰক, সেইটো আশা কৰিলোঁ, তাকে কামনা কৰিলোঁ। ধন্যবাদ। প্ৰথমে আপোনালোকক ধন্যবাদ জনাইছোঁ, ধন্যবাদ এইকাৰণে আপোনালোকক জনাইছোঁ যে অসমীয়া চিনেমা প্ৰচাৰৰ প্ৰসাৰৰ ক্ষেত্ৰত আপোনালোকে যিখিনি আমাক সহায় কৰিছে তাৰ বাবে ধন্যবাদ। বৰ্তমান আমি আছোঁ তেজপুৰৰ আনোৱাৰ চিনেমা হলত আৰু আমি ইয়াৰ পৰাই তেজপুৰবাসী ৰাইজক, অসমবাসী ৰাইজক আমি আহ্বান কৰিছোঁ যে 5 জুলাইত আহি আছে ইমন। আপোনালোকে আমাৰ বিভিন্ন প্ৰচাৰ অনুষ্ঠানত নিশ্চয় দেখিছে, আমাৰ বিশেষ ক'ব লগা নাই, গম পাইছে। আমি এটাই বিচাৰিছোঁ যে চিনেমাখন চাওক আপোনালোকে আৰু আমাক আশীৰ্বাদ কৰক, আমাক উৎসাহিত কৰক, তেতিয়া গৰম বন্ধ চলি থাকিব, কণমানিৰ পৰা বয়োজ্যেষ্ঠলৈকে একেলগে বহি উপভোগ কৰিব পাৰিব সম্পূৰ্ণ মনোৰঞ্জনমূলক চিনেমা ইমন। দুটাকৈ গান ৰিলিজ দিছে ইউটিউবত, চকুমুদি জপিয়াম বুলি জুবিন গাৰ্গ ডাঙৰীয়াদেৱৰ আৰু লগতে নীলাকাশ আৰু ইমন কাশ্যপৰ বাগৰুম্বা বুলি, সেই গান দুটা আপোনালোকে যথেষ্ট আদৰ কৰিছে, তাৰ বাবেও ধন্যবাদ। আশা কৰিছোঁ 5 জুলাইত ইমনখন উপভোগ কৰিব আৰু আমাক উৎসাহিত কৰিব। ধন্যবাদ। তেজপুৰ সংবাদ কৰ্মীসকলক বহুত বহুত ধন্যবাদ। অসমীয়া চিনেমাৰ প্ৰচাৰ প্ৰসাৰত আচলতে সংবাদ মাধ্যমে আগৰ পৰাই বহুত অৱদান আছে সংবাদ মাধ্যমৰ, আৰু আজি আমাক ইমনৰ ক্ষেত্ৰতো যিখিনি আমাক সহযোগ কৰিছে তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আপোনালোকৰ যোগেদি সমগ্ৰ অসমবাসী ৰাইজক মোৰ সেৱা জনাইছোঁ, শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকে ইতিমধ্যে গম পাইছে যে অহা 5 জুলাই তাৰিখে অসমৰ প্ৰতিটো চিত্ৰগৃহত, তাৰ লগতে ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যত শুভমুক্তি হ'বলৈ গৈ আছে ইমন। গতিকে আমি আপোনালোকক আশীষ বিচাৰিছোঁ, আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে এখন সিদ্ধান্তলৈ কৈছে যে পাৰিবাৰিক এখন চিনেমা আৰু তাত দুখ সুখ হাঁহি কান্দোন একশ্যন আপোনালোকে চব টুইষ্ট পাব, চব সোৱাদ পাব। এখন ল'ৰা ছোৱালী অভিভাৱক একেলগে বহি চাব পাৰে, এখন সাংঘাতিক মানে কাহিনী, আচলতে জাক জমকতা বিশেষ নাথাকিলে সাংঘাতিক কাহিনী এখন চিনেমা। গতিকে সেই চিনেমাখনৰ লগত জড়িত হ'বলৈ পাই মই অত্যন্ত সুখী। আৰু টিভি পৰ্দাত যেনেকৈ সিদ্ধাৰ্থদা আৰু মোক আপোনালোকে আদৰি ল'লে, আশীৰ্বাদ প্ৰদান কৰিছে, তেনেকৈ এইবাৰ চিনেমা পৰ্দাটো প্ৰথম আমি দুইজনে ইজনে সিজনে বন্ধুৰ কেৰেক্টাৰ এটা কৰিছোঁ। গতিকে আশা কৰোঁ, মোৰ এক্সাইটেড, প্ৰথমখন মই ভালকৈ লোৱা চিনেমা, আগতে মই চিনেমা কৰিছোঁ বৰসভাৰ লগত, চন্দ্ৰমণি ছাৰৰ লগত, কিন্তু এইখনো ভালকৈ ওলাব মানে নিজে কৰিবলৈ চেষ্টা কৰিছোঁ মানে ভালকৈ। গতিকে সমগ্ৰ অসমবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ।